হয় বন্ধু, আপোনালোক স্বাগতম জানাইছো আজি এটা অন্য নতুন ভিডিঅ'ৰ সৈতে। গাইছে আজি তাৰমানে ভিডিঅ'টো কেনেকুৱা ধৰণৰ, আৰু আজি তাৰমানে আমি যিখন সৰুতে স্কুলখনত পঢ়িছিলোঁ সেইখন স্কুলত তাৰমানে আজি চাফাই অভিযান কৰাব, চাফাই অভিযান কৰাব, তাৰমানে ভালকৈ চাফা তাফা কৰিম। যিহেতু এতিয়া গৰমৰ বন্ধ চলি আছে বা চলিখিনি আহা নাই, মোৰ লগত আজি কেইটামান সৰু সৰু চলি আনিছোঁ গাইছ, গোটেইকেইটা লগ লাগি কিনে আজি তাৰমানে আমাৰ সৰুতে পঢ়া স্কুলখন চাফা কৰিম গাইছ। আপোনালোকক দেখি আছোঁ মোৰ লগত কোনি কোনি আছে, কোনি কোনি আছে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই চাওক গাইছ, বৈদ্য ধামাকা হ'ব দে আৰ। আজি মোৰ লগত আছে এইফালে, নামটো কৈছো, এইফালে আছে অংকিল কলিতা, নিশান্ত কলিতা, করম কাশ্য। আজি কি হবো মানে, আজি আজি মানে আমি বুনিয়াদি এখন অলপ চাফা করি বলে ভাবিছো, 25 তারিখ আহি আছে, সেইকাৰণে আমি গোটাইখিনি বোলো চাফা করে দিয়া একেলগে চারোটাই লগ লাগে। আৰু আমাৰ যিহেতু আমাৰ এইটো ৰাজহুৱা অনুষ্ঠান, আমি চাফা কৰাটো আমাৰ দায়িত্ব, গোটেইকেইটা লগ লাগি কিনে আমি চাফাখিনি কৰো নাকি? ইফালে ইক আজি দায়িত্ব দিম, এইগিলা সাৰা ইক দায়িত্ব দিম, ইফালে এই ৰাজুৱে ৰাজুৱে সাৰব, ওপৰৰ গিলা সাৰব, তই পানী আনা, তই এইগিলা যিগিলা জাবৰ চাবৰ আছে এইগিলা ফেলে দিয়া, গোটেইকেইটা ৰেডি না বলক গাই দিয়া, তাৰমানে আমি আমাৰ চাফাই অভিযান আৰম্ভ কৰোঁ। ইফালে ৰাজুৱে পাকা সাৰি আছে, চাউল যাবা, ৰাজু পাকা সাৰি আছে, এইফালে ধুব যদি কৰি আছে, এয়াই কেনে লাগিছে কৰি কিনে, মুখখন দেখাই দি কেনে লাগিছে কৰি কিনে, এইফালে টিং টিং লৈ আছে, টিং ই দায়িত্ব আহা নাই, কিটা হ'ব তোর দায়িত্ব পানি আনা, তাৰমানে পাকাখান চাফা হলে তোর দায়িত্ব আহিব, আৰু এইফালে বস্তা আনছে তোর দায়িত্বটো কি কোৱা বা, তাৰমানে এখানি যাবৰ জমা হয় পেলা দায়িত্ব দিছো আৰু ইয়াখানি পেলাব, আৰু এইফালে এটা মানুহ লাগাল বোলো, তাৰমানে আমাৰ খাদ্যৰ দায়িত্ব লৈছে, এইফালে এই খাদ্যৰ দায়িত্ব লৈছে, কি হ'ব চলি কি খুৱাবি আজি, মুখখান দেখাই দি, মুখখান দেখাই দি, ই গাইছে আমার তাৰমানে চিংৰা আৰু ঠাণ্ডা, এই চিংৰা আৰু ঠাণ্ডাৰ দায়িত্ব লৈছে গাইছ, আমি সৰুতে পঢ়িছিলোঁ গাইছ, এখানো এহাতো এতিয়া বৰ্তমান পঢ়ি আছে কোনোবা কোনোবা, সেইকাৰণে আমি আজি স্কুলখন গোটেইকেইটা লগ লাগি চাফা তাফা কৰিলোঁ, এই তাৰমানে খাদ্যৰ দায়িত্ব লৈছে, এই ভিডিঅ' কৈছোঁ যদি খাদ্য নেদে এই কথা ভয়া আছে গাইছ, অঁ পইচা পইচাটো দেখাই দি, পইচা পইচাটো ৰেডি চেডি হৈ আছে গাইছে, আমি আনলি হওক চিংৰা আৰু ঠাণ্ডা আনিম গাইছ, এটা গাইছে মই এই পানী পাইছোঁ ইয়াতে, ইয়াতে উপাৰিলে সাৰি দিছোঁ কিবা কিবি, মই অলপ পানী চানি চিটিয়াই দিছোঁ গাইছ, তাৰমানে লেতেৰা হৈছে না জাগাবিলাক, স্কুল এই বন্ধ হ'ব বহুত দিন, মোটামুটি 15-20 দিনমান হৈয়ে গেল গাইছ, তাৰমানে অলপ চাফা তাফা কৰছোঁ, আৰু যিহেতু আমাৰ সৰু কালি স্কুল পঢ়া স্কুল গাইছ, বাকী সবকে লগাই দিছোঁ ইফালে কিবা কিবি কৰি আছে, মইও অলপ চলপ কৰছোঁ যে এইফালে আমাৰ মেইন মানুহ গুণকা, গুণকাই লাজ কৰে গাইছ, এই গুণকাই লাজ কৰে, দে গুণকা কওঁ কিবা এটা কওঁ, ই লাজ কৰে গাইছ, তাৰমানে তাৰমানে লাজ কৰা কথাটো হ'ল, তাৰমানে ই গাইছ আপি এটা আছে ভাল পোৱা আপিটো, আপিটোৰ কাৰণে তাৰমানে ই বিৰাট লাজ কৰে, আপিটো কিবা কয় বুলি লাজতে তাৰমানে আকৌ নকাৰে গাইছ, এইগিলা চলি লাজ চাজ নাই আৰু, দে কিবা এটা কওঁ, মই আৰু কি আমি কৰোঁ আৰু কাম, আমি পঢ়াই স্কুল না, ইয়াৰ আপি এটা বোলে ভুগীয়াত উৎসাহ, সেইকাৰণে ভুগীয়াত উৎসাহ খোজা নাই, বাকি আছে ইফালে দিব্য আছে, এইফালে তো আছে গজেন আছে, কি হব আজি চাফাই অভিযান, কো কিবা এটা আৰু দিন লেতেৰা হৈ আছে স্কুল খোলা নাই, সেইটো কাৰণে আমি হাতি অলপ চাফাটো কৰি দিওঁ, আৰু যিহেতু আমি এখন স্কুল পঢ়িছোঁ হয় না, চাফাটো কৰবাই লাগিব, বাকী এইফালে চব গাইছ কৰ্মত ব্যস্ত, এইফালে অংকুৰে কৰি আছে চাফাই অভিযান, এইফালে এইফালে দিব্য আহি পাইছে নতুনকৈ, এই কামত বেয়া নহয় বাবুটো অলপ লাগি দি, যিহেতু আমি এখন স্কুলত পঢ়িছোঁ, গোটেইকেইটা আহিছা, গোটেইকেইটাৰ কাৰণে কিবা এটা খোৱা ব্যৱস্থা কৰা হ'ব, আৰু এই 30 টকা দিছে গাইছে, সি যাৰ নাম কৈছিলে 30 টকা দিছে, চলিকেইটা কালি কিবা এটা শুয়ে কিনে ঘৰত বিজাই লৈ গোটেই ভালকৈ চাফা তাফা কৰি দিয়াৰ চব এতিয়া লাগি গৈছে কামত, এইফালে গুণকা আছে, এইফালে গজনী আছে, গজনী ইফালে আছে, বাকী চব সৰু সৰু পোৱালিকেইটা আছে, খুব সুন্দৰভাৱে কৰিছে দেই গোটেইকেইটাই চলি গাই, চবৰে নাম শলাগ ল'ব লগা গাই,
ইফালে রাজু বঢ়িয়াকে ইফালে পাকা হারি আছে, পাকা হারাত ব্যস্ত গাইজ। আমার স্কুলখান হলে এখানে গাইজ বামুন্দি বুনিয়াদী বিদ্যালয় গাইজ, 1950 চনতে স্থাপিত হয়েছিল, এটালে গাইজ খুব সুন্দরভাবে চলি আছে। ইফালে রাজু বঢ়িয়া কাম করে আছে, এফালে কাম সাম হয়ে গেল, ভাগরও হয়ে গেলি নাকি, চুলি স্টাইল মারি আছে, ভাগরও হয়ে গেলি নাকি, তয় ভাগাত ধরছি, ভাগাত ধরবই রে গাইজ। কি তাৰমানে গোটেই কেইটাই আজিকালি চলি কিছুমানে কথা চথা নুশুনে, আমার চলি কেইটা কথা শুনছি, কথা শুনি কিনে স্কুলখান চাফা করছি, সেখানে জ্ঞান আইছি মনত, সেইটো হিসাবত ভাল লাগছে। এফালে গোটেই কেইটা তীব্র গতিত কাম চলি আছে, ইফালে ই করে আছে, ই ম্যানেজ করে আছে চলি কেইটাক, এফালে রাজু এফালে আছে, এফালে ই এটা ম্যানেজার গাইজ, এ চলি আছে দিয়ে আর গাইজ। সুন্দরভাবে আমি আর করছো কামটো, কি এটা ডিসিপ্লিন করছি, চলি কেইটা ভাল লাগছে। এফালে এইফালে লাগিয়ে আছে চলিগুলা, এফালে দিব্য আর করণে করি আছে সাফা। আগতে কেনাকা আছিল, কিমান লেতারা হয়ে আছিল গাইজ, ইটা চাক স্কুলখান গাইজ কি ধুনিয়া লাগা হয়েছে ইটা বর্তমান, আগতে কিমান লেতারা আছিল, এটা কি সুন্দর হয়েছে চাক। এফালে আমার মেন মানুহ গুণকা, গুণকা এই নদীর পানি লৈ আছে ডুবকি মারি কিনে, কিমান কষ্ট করে আছে গুণই, চলি কেইটা গাইজ বঢ়িয়া সুন্দরভাবে লাগছে, লাগি কিনে স্কুলখান সাফা করছি, ভাল লাগছে গাইজ। অ গেছি গেছি সাফা হয়েছে, বঢ়িয়া হয়েছে। এফালে গুণকাই পুরা কষ্ট করে, গুণকা কি কবি, কি কবি, ভাল লাগিছে, নিজৰ স্কুল বুলি চাফ চিকুণ কৰিব লাগে, আৰু ভাইটি কেইজনৰ লগত কৰি নিশ্চয় আনন্দিত হৈছো। পিছলৈ গুণকাই পুরা কষ্ট কৰিছে যে, গুণকাই পানী চানি আনিছে, ডুবকি মাৰি লৈছে গাইজ, এইটো নদী দেখছ না নদী, এই তাৰপৰা গাইজ বুক পানীৰ পৰা যাই কিনে পানী লৈ আহিছে, কষ্ট কৰিছে আৰু দে চলি কাতে, ভাল লাগিছে গাইজ। এতিয়া গাইজ আমাৰ তাৰমানে কাম চাম সব কৰা হৈ গেল, এইগিলা গোটেই চলিগিলা বহি লৈছোঁ, সবকে চিংৰা দিছোঁ এটা এটা গাইজ, চিংৰাৰ দায়িত্ব ইভাগে 90 দিছোঁ 50 টকা, আমাৰ যি আমাৰ বুনিয়াদী বাজাৰ মেইন মানুহটো সি দিছে 50 টকা, বাকী এইফালে দিছে ই দিছে 20 টকা, কোনোবাই দিছে 30 টকা গাইছে। এনেকৈ আমি ঠাণ্ডাৰ চিংৰা ব্যৱস্থাখিনি কৰিলোঁ, গোটেইকেইটা চলি কলক অলপ বিলে যাওঁ গাইজ চাওঁ। আমি গাইজ গোটেইকেইটা লগ লাগি কিনে বঢ়িয়াকৈ স্কুলখান চাফা চিকুণ কৰি বঢ়িয়াকৈ ৰাখি থৈ দিলোঁ গাইজ, আৰু যিকেইটাৰ লগ বন্ধু গোটেইকেইটা লগ লাগি তাৰমানে গাঁৱৰ আমাৰ এখন শ্মশান আছে গাইজ, সিহঁতে গোটেই লগ বন্ধু লগ লাগি কিনে গাইজ শ্মশানখন চাফা কৰিব গৈছে, আমি বাকী ইফালে স্কুলখন চাফা কৰিলোঁ, সিহঁতে গাইজ ইফালে শ্মশানখন চাফা কৰি আছে, যিকেইটা তাৰমানে সিহঁতৰ লগ বন্ধু আছে গোটেইকেইটা লগ লাগি তাৰমানে ভালকৈ শ্মশানখন চাফা কৰিছে, তাৰমানে যি তাৰমানে যি তাৰমানে মানুহ মৰাৰ পিছত তাৰমানে মানুহ লেতেৰা পেতেৰা কৰি থৈ আহে জেগাখিনি, সিহঁতে গোটেইকেইটা লগ বন্ধু ভালকৈ লগ লাগি বঢ়িয়াকৈ চাফাখিনি কৰিছে গাইজ, দুটামান ক্লিপ পঠাই দিছে গাইজ, ক্লিপকেইটা মাজত সোমাইছোঁ, আপোনালোকে যদি ভাল পায় তেনে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি থৈ দিব গাইজ, ক্লিপকেইটা ধুনীয়াকৈ চাওক। কামৰূপ জিলাৰ অন্তৰ্গত বামুন্দি গাঁৱৰ হাতীমুৰা পাহাৰৰ উত্তৰ দিশত থকা শ্মশানতলীৰ চাফাই অভিযান আজি চলি আছে। এই মানে 3খন গাঁৱৰ মানুহে ইয়াতে সমাধিস্থ কৰে মানুহবিলাকক, কিন্তু বহুতে লেতেৰা পেতেৰা কৰি থৈ যায়, কিন্তু আমি গোটেইখিনি লগ লাগি আজি চাফা কৰি আছোঁ, আৰু ভৱিষ্যতে এনেই চাফাই অভিযান চলি থাকিব, আৰু আপোনালোকে সহযোগ কৰিব। আরামসে আইব খুদি থেকে গুছি যাব, সবকে কইছো, মোর নিজের মানুষকে কইছো, বেলেগের মানুষকে কইছো, এই লাস্টের বিছনাখান কাম করব, মানে যেখানি কাম হয় তার পিছত ধুনিয়াকে সাফা করে যাব লাগে, পরিবেশটি ইমান লেতারা হয়েছে, আমি বেলেগ মানুষে আহি বেয়া পাই না, আমি সদ্যি গেলো আমি যদি লেতারা পেতারা করতে নেক্সট জনী আহি বেয়া পাবো, গতিকে সবে নিজৰ বুলি সবে চাফা করতে যাবি বাস আহে, এটা এই জন্য তার চন্দাল হবা নল আজন বাবাই যদি চন্দাল করি দেওয়ার কথা না, আমি সাফা করিম, পুরা সাফাই করে থাকি করবেন, সবে শান্তি পায়, গতিকে আমার কাম চলি আছে, এগুলা সাফাই অভিযান। গাৰু চাৰু বোলে কাৰ বা গাৰু ঐ, এইগুলা গাৰু চাৰু জ্বলাই দিবি জুনিয়া, নহ'লে ঘৰত দি আহিম আৰু।
এই মনোজ বঢ়িয়া, এই হাড়ার উপর যে খোজকাঢ়ি আছা তই, ধন্যবাদ। তোর জীবন যে ভাল হব চিঞৰ, এই শাওনৰ মহৰ আশীর্বাদ দিছো তোক মই। মহাদেৱ নহলে মহাদেৱৰ ভক্ত দিছো। হাড়াই কাট বচাবি, এই হাড়াত উঠিয়ে চলি তুই চাফা কৰিছি, তথাপি মানুহগিলা ইমান বেয়া, অলপ চাফা কৰি থৈ নাযায়। ভিডিওটো গাইজ ইমানখিনি আছিল, গোটেইকেইটা বঢ়িয়াকৈ সুন্দৰে সৰু সৰু চলিকেইটা লগ লাগি কিনে আমি গোটেইখিনি স্কুলখিনি চাফা কৰিলোঁ গাইজ। চাফা কৰি আমাৰ চলিগিলা কেনে লাগিছে, মনগিলা কেনে লাগিছে, গোটেইকেইটা আমি চাফা কৰিছোঁ গাইজ। চবে যাতে এনেকৈ লগ বন্ধ কৰি কিনে কিছুমান ৰাজহুৱা অনুষ্ঠান থাকলি গোটেইগিলাই চাফা কৰিব লাগে গাইজ, যোনে যিমান পাৰে। কাৰণ চব বস্তু ৰাইজৰে অনুষ্ঠান না, চবে কাম ভাল ভালকৈ চবে কামগিলা কৰিছে, ভাল লাগিছে গাইজ। এনেকৈ সদায় লগ বন্ধ হৈ থাকিবি, চবে কোনো হাই কাজিয়া নকৰাকৈ এনেকৈ কিছুমান অনুষ্ঠান প্ৰতিষ্ঠান থাকে, চবে যদি চাফা কৰা সেইটোৱে আৰু। যদি ভিডিওটো ভাল লাগিছে আপোনাৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইবটো কৰি দিব গাইজ চবে।